তামিলনাডুলৈ যোৱা অসমৰ এজন যুৱক সন্ধানহীন হৈ আছে বুলি জানিব পৰা কৈছে। চেন্নাই ষ্টেচনৰ পৰা সন্ধানহীন হৈ আছে অসমৰ যুৱকজন। জনাইছে মুহূৰ্তৰ আনেক গুৰুত্বপূৰ্ণ খবৰ। বহিৰাজ্যত সন্ধানহীন হৈছে অসমৰ যুৱক। তামিলনাডুত কামৰ সন্ধানত গৈছিল অসমৰ যুৱক ৰাজকুমাৰ দাস। 24 মেত বন্ধুৰ সৈতে ওলাই গৈছিল তামিলনাডুলৈ আৰু 27 মেত চেন্নাই ষ্টেচনৰ সমীপৰ পৰা সন্ধানহীন হোৱাৰ কথা বন্ধুৱে জনায় পৰিয়ালবৰ্গক। আৰু ইতিমধ্যে ৰাজকুমাৰৰ নিৰুদ্দেহৰ ঘটনাৰ পাছতে হালবাৰী থানাত গোচৰ ৰুজু কৰিছে পৰিয়ালে। এই ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে থানাত গোচৰ ৰুজু কৰিছে বুলিও জানিব পৰা গৈছে। 27 মেত চেন্নাই ষ্টেচনৰ সমীপৰ পৰা সন্ধানহীন হৈ আছে অসমৰ যুৱকজন। বহিৰাজ্যলৈ গৈছিল কামৰ সন্ধানত আৰু বন্ধুবৰ্গই জনায় পৰিয়ালবৰ্গক সন্ধানহীনৰ খবৰ। বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক তামিলনাডুলৈ চাকৰিৰ সন্ধানত গৈছিল ৰাজকুমাৰ দাস। 26 মেত বন্ধুৰ সৈতে ওলাই গৈছিল তামিলনাডুলৈ আৰু 27 মেত চেন্নাই ষ্টেচনৰ সমীপৰ পৰা সন্ধানহীন হৈ পৰিছে ৰাজকুমাৰ দাস। আৰু ঘটনা সন্দৰ্ভত পৰিয়ালবৰ্গক যদিও খবৰ জনোৱা হয়, ইতিমধ্যে থানাত গোচৰ ৰুজু কৰা হৈছে এই ঘটনা সন্দৰ্ভত। যোৱা 26 ইংৰাজী 26 তাৰিখে মানে গৈছিল। তেওঁ যাই পোৱাত তেওঁ 27 তাৰিখলৈ ঠিকেই আছিলে, কথা বতৰা ফোনেদি যোগাযোগ হৈছিলে আৰু ইতিমধ্যে 28 তাৰিখৰ ভিতৰত তেওঁ মানে ঠিক চেন্নাই নপোৱাৰ আগত এটা ষ্টেচন আছে, এই ষ্টেচন এতিয়া কি হ'ল বিশেষকৈ মানে জানিব পৰা নাই আৰু সেইকাৰণে অলপ আমি অলপ আৰক্ষী বাহিনীক অলপ মানে বিচাৰি যেন দিব বুলি মই আশা কৰিছোঁ। তেওঁৰ মই কি বুলি ভাবে মানে ঘটনাটো এনেকুৱা, তাৰ অকস্মাত মানে যোৱাৰ দিনা অলপ মানে ব্ৰেইনত অলপ মানে কিবা অলপ মূৰ ঘূৰাই মানে তেওঁ অলপ বমি ভাৱ আহিলে, তাৰপিছত তেওঁ ভালে পাই মানে গৈছিল। গৈ গৈ ঠিক চেন্নাই নোপোৱাতে তাৰ আগৰ ষ্টেচন এটাত তেওঁ মানে অলপ মানে গৰম লাগি মানে অলপ বাহিৰত মানে হাৱা খাম বুলি মানে ওচৰতে আছিলে আৰু, কিন্তু অকস্মাত কি হ'লে ট্ৰেইনখন গুচি গ'ল না কি হ'ল মানে মানুহজন এতিয়ালৈকে মানে ফোনৰ যোগাযোগ একো নাই আৰু সেইকাৰণে এতিয়া লগৰীয়া আমাৰ গাঁৱৰে চব মানে ঘৰৰে ল'ৰা একেলগে গৈছিলে, কিন্তু তেওঁলোকে এতিয়া ভাবিলে কি মানে ইমানখিনি চিন্তা কৰা নাই আৰু, কাৰণ লগত যিটোকে আছিলে কিন্তু কি হ'ল তাৰ পৰা গৈ পেলাই মানুহজনক বিচাৰে কিন্তু বিচাৰি নাপালে।